কিয় কাটি দিবা এইটো মই কাটি দিম ডোন্ট কাট ইট মই কৈছোঁ যে 25 বছৰ আগত লগ পাব লাগিছিলে কিন্তু কিয় দ্য ইনটিউশ্যন অ'কে মানে ইনটিউশ্যনটো কি সেইটো ব্ৰেইন লেভেলটো বেলেগ হ'লতো না আমাৰ ৱেভলেংথটো চ' ডেট মিনছ তুমি নিজৰ ৱেভলেংথৰ কোনো মানুহ লগ পোৱা নাই এতিয়ালৈকে কাক নিজৰ ৱেভলেংথৰ কোনো মানুহ তুমি লগ পোৱা নাই তোমাৰ যিটো লেভেল অফ থিংকিং very less No. But you're different মই সেইটো নকওঁ you're very big writer it's চোৱা ৰাইটাৰ ছিংগাৰ আৰ্টিষ্ট যিয়ে নহওক ক'ৰবাত I'm an artist সকলোৱে ক্ৰিয়েটৰ্ছ সকলোৰে কিন্তু নিজৰ ছন্দ নিজৰ তাল নিজৰ লয় চবৰে থাকে যদিও মই প্ৰ'জ লিখোঁ তাতো লয় আছে তাতো মই স্পৰ্টছ মানে একো আৰ্টিষ্ট বুলি কওঁ চবেই য'ত ছন্দ আছে ন য'ত লয় আছে সেইকাৰণে ফুটবল খেলোঁ ক্ৰিকেট খেলোঁ বেডমিণ্টন আৰু বিশ্ব ব্ৰহ্মাণ্ডখনতেই ছন্দ আছে ন তুমি যদি ব্ৰহ্মাণ্ডৰ অংশ হৈ যাব বিচাৰা ছন্দটোৱে তোমাক লৈ যাব তালৈ মই বিচাৰোঁ যে তুমি আৰু বিকশিত হোৱা বুলি I don't know I'll just work আৰু বিকশিত হোৱা নিজক এক্সপ্ল'ৰ কৰা আৰু তুমি যি কাম কৰিলে ভাল পোৱা তোমাক কোনো ডিৰেকশ্যন দিব নোৱাৰে এইটো তোমাৰ নিজৰ ডিচিশ্যন নিজৰ জাৰ্নি মেপ মই কৈছোঁ না মোৰ কোনো মেপ নাই অকল জাহাজখন আছে মই আশা কৰিছোঁ তোমাৰ মানে এটা আৰু গ্ৰেটাৰ জাৰ্নি তোমাৰ আগত আৰু আছে নতুন জাৰ্নি গ্ৰেটাৰ জাৰ্নি টাৰ্ণিঙৰ পিছফালে কি আছে কোনো ক'ব নোৱাৰে মই আশা কৰিম যে সেই জাৰ্নিটো তোমাৰ I'll play with the waves মই সাগৰত খেলি বিশ্বাস কৰা নে যে আগত তোমাৰ তুমি মোৰ নতুন চিনেমাখন চাবা ৰৈ ৰৈ বিনালে ঠিক আছে তাত সাগৰত আৰম্ভ হৈছে সাগৰত শেষ হৈছে চিনেমাখন সেই সাগৰখন চুবলৈ বিচাৰি ফুৰে তুমি প্ৰথম পোষ্টাৰখনো সেইটোৱে মই সাগৰখন চুই থাকোঁ লাগে কাৰণ সি নেদেখে আই এম ব্লাইণ্ড লাষ্টতো সেই সাগৰখনে চুৱে সি সুধি থাকে সাগৰখন কিমান ডাঙৰ চ' ইট বি এ ডিফাৰেণ্ট ফিল্ম মোৰ 19 বছৰ আগৰ ষ্টৰী এতিয়া বনাইছোঁ ডেফিনেটলি চাম অলপ বুঢ়া হৈছোঁ বাৰু নাই বাট ইউল এতিয়া তুমি এতিয়া ক'বা তোমাৰ নিজৰ গান তুমি নুশুনা নালাগে শুনিব বাৰু মোক কোৱা তোমাৰ গানবোৰৰ ভিতৰত কোনটো গানে তোমাক আটাইতকৈ বেছি তোমাক ৰিপ্ৰেজেণ্ট কৰে তুমি জুবিন গাৰ্গ সেইটো ক'বলৈ বৰ দিগদাৰ হৈ যায় এতিয়া তোমাৰ যদি 10টা ল'ৰা ছোৱালী থাকে কোনটো বেছি ভাল বুজি পাওঁ মই মোকো সুধিলে মই এনেকৈয়ে ক'ম তথাপি এটা গান কোৱা যাতে আমি সেই গানটোৰ পৰা তোমাক এটলিষ্ট আমি ক'ৰবাত তোমাক বিচাৰি যাব পাৰোঁ এতিয়া মই ৰৈ ৰৈ বিনালে ক'ম সেইটো মই ইটছ মাই ওৱান অফ দ্য ডাৰ্কেষ্ট ছংছ মই কি কাৰণে লিখিলোঁ নাজানো কিন্তু গানটো তুমি যদি আকৌ এবাৰ শুনি দিয়া গানটো আগৰ ভাৰ্জনটো আছে নতুন ভাৰ্জনটো নাপাবা এতিয়া একেটাই লিৰিক্সটো একে আছে মই খালি মিউজিকটো অকণমান চেঞ্জ কৰিছোঁ মই কি কাৰণে লিখিলোঁ এইটো ইমান ডাৰ্ক ছং গানটোৰ পৰা চিনেমা হ'লগৈ দ্যাটছ এ গুড থিং তুমি নিজক মই দেখিলোঁ তুমি এজন নাবিকৰ লগত তুলনা কৰা আৰু তুমি সাগৰখন চুই চাব বিচাৰা তুমি নদী নহয় জুৰি নহয় একো নহয় তুমি নিজকে ক'ৰবাত ৰিলেট কৰা সাগৰৰ লগত মই মৰিলে ব্ৰহ্মপুত্ৰ উটাই দিলে হ'ল বছ হয় ব্ৰহ্মপুত্ৰ নাথিং সাগৰ কিয় নহয় সাগৰত কাম নাই দ্যাটছ দ্য অনলি মেইল ৰিভাৰ সেইটো নহয় সেইটো তুমি এনেই কৈছা কিন্তু সাগৰত একো কাম নাই সাগৰত গৈ থাকিলেই হ'ল আৰু ইটছ এ ডেড এণ্ড এতিয়া ব্ৰহ্মপুত্ৰ নৈৰে তুমি গৈ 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 তুমি সাগৰলৈ যাব বিচাৰা নে সাগৰৰ তুমি মাজত আছা এতিয়া I'm just চুইমিং নে তুমি জাহাজ এখন চলাই আছা I'm swimming জাহাজখন পোৱা নাই ন এতিয়ালৈকে তাৰমানে আগত জাহাজখন থাকিবও পাৰে ক'ৰবাত আছে let's see মই সেইটোৱে আশা কৰিম যে তুমি জাহাজখন পোৱা
য'ত তুমি নিজে চলাই নিব পাৰিবা যেনি যায় আমি কোনেও ক'ব নোৱাৰোঁ তুমি যেন তোমাৰ ৰাস্তাটোত লাইট হাউচবোৰ পোৱা যি পোহৰ দিয়ে ৰাতি নাবিকক বাট দেখুৱাই এন্ধাৰত সেই লাইট হাউচবোৰ যেন তোমাৰ জীৱনত আহে সেই লাইট হাউচবোৰে তোমাক যেন বাট দেখুৱায় আৰু যাতে তুমি আন্ধাৰ সাগৰেৰে মানুহে এইবোৰ বুজি নাপায় ইমান মানুহক বুজাৰ কাৰণে মই কোৱাই নাই মই তোমাক কৈ আছোঁ তুমি বুজি পোৱা নাই তুমি বুজি পোৱা মই তোমাক কৈ আছোঁ যিসকলে বুজিব I'm just swimming, it's nothing. I love to swim. কিমান দ মই নাচাওঁ খালি দ কিমান মই নাচাওঁ কিন্তু জাপ মাৰি দিওঁ চিনেমাখনত শ্বটটা আছে মই জাপ মাৰি মই এইটো কৰি পাইছোঁ আগতে মোক 5টামান মানুহে বচাই আনিছে সেইটো মই ৰিক্ৰিয়েট কৰিছোঁ চিনেমাত শ্ৰীলংকাত কৰিছোঁ এই বহেমিয়ান মানুহটো খেলি মেলি মানুহটো কেঅছ তুমি ভাবা নেকি যে তাৰ মাজত এটা পেটাৰ্ণ আছে তোমাৰ ভিতৰত No, কোনো পেটাৰ্ণ নাই there's no pattern. Nothing. I do whatever I like. নকৰোঁ আজি এটা গালি খাই গৈছিল তাৰ কিবা চিনেমাখনৰ গান এটা মই নাগাওঁ কি হৈ আছোঁ বেয়া শব্দকেইটা নকওঁ গোটেইকেইটা ফুটিলে মই কৈছিলোঁ মই নাগাওঁ বুলি নাগাওঁ যেতিয়াই গাম তেতিয়াহে গাম গাইছিলোঁ এসময়ত 15টা 20টা 36টালৈকে গাইছোঁ এতিয়া নাগাওঁ তোৰ চিনেমা ৰিলিজ আছে মোৰ কি ঘণ্টা আজি প্ৰথমতে অসমীয়াত কৰিলে এতিয়া আকৌ হিন্দীটো কৰিব তামিল তেলেগু চব উলিয়াবি মই গাই থাকিম নেকি মোৰ কাম বন বাদ দিম নিজৰ মই নাগাওঁ মই যেতিয়া গাম বুলি ক'ম তেতিয়া গাম দেখিলে হয় কাৰণ মই এতিয়া নিজে শ্ল' ডাউন কৰিছোঁ মোৰ নিজৰ চিনেমাখন চলি আছে ন মোৰ য'ত তুমি ভাল 5টা ষ্টুডিঅ'ত চলি আছে মোৰ কাম মই ইটোত যাওঁ সিটোত যাওঁ মই বলিয়া নিচিনা তুমি নিজৰ যত্ন ল'বা তুমি নিজৰ যত্নটো নলোৱা মেচিন মান তুমি কৈছা তোমাক যন্ত্ৰ বনাই দিলে কোনে বনালে তুমি নিজেইতো বনাইছা নিজৰ people মানুহে কৰিছে তোমাক they made me machine I was not like that সেইকাৰণে মোক খং উঠে নহয় তুমি লিখিছিলা মই এটা যন্ত্ৰ নালে যেতিয়া বুঢ়া হ'ম তেতিয়া কেইটাহে চাম যুদ্ধত যেতিয়া মৰে লগত 3টা মানুহে থাকে বাকীবোৰ কোনো নাথাকে কিন্তু চব পলাই যায় যেতিয়া হিৰোটো মৰি যায় লগত সেই 3টা মান থাকে সেইকেইটা মানে ওচৰত থাকে উপায় নাই সেইকেইটা নেৰে বাকীবোৰ কোনো নাই চব পলাই যায় ঠিক কৰোঁ বাই বাই লাভ ইউ ৰিতবা আৰু সকলোকে ধন্যবাদ জনালোঁ জুবিন তোমাক মই মানে কি ক'ম ধন্যবাদ মই তোমাক দিয়াটো কি ক'ম তুমি মোৰ বহুত আপোন মই তোমাক এটাই ক'ম নিজৰ যত্ন ল'বা নিজৰ যিমানখিনি দিব পৰা আছে ভিতৰত উবুৰিয়াই দি দিয়া যিমান ভিতৰত ক্ৰিয়েটিভিটি আছে খুলি লৈছোঁ মই তোমাক সেইটো মানে মই আৰম্ভণিব কৈছোঁ আজি তুমি নকৰিবা আজি তুমি ভালদৰে হৈ থাকিবা গতিকে তোমাৰ মই যেনেকৈ এতিয়া মই ইমান দীঘল ইণ্টাৰভিউ অকল তোমাকে দিছোঁ সেইটো দিবাতো চব মই এতিয়া যি কৰি আছোঁ কাকো দিয়া নাই কিন্তু তোৰ মই দেখাই নাই এতিয়া মই নিজকে মই যি কৰি আছোঁ আজি মোৰ 65 হৈছে মই বহুদিন নাথাকোঁ চ' মই যিখিনি এতিয়া কাম কৰি আছোঁ মই যিখিনি কাম কৰি আছোঁ আই ৱান্ট টু ডাই এমটি মই যিমান বস্তু ভাল বস্তু গোটাইছোঁ মই যিমান ভাল বস্তুখিনি মই গোটাইছোঁ জীৱনত মোৰ জাৰ্ণিটোত যিখিনি মানুহৰ কামত লাগিব সেইখিনি মই নিজৰ লগত নি কি কৰিম সেইখিনি মই দি যাব লাগিব তুমি এনেও নিব নোৱাৰা কিয় দিব নোৱাৰিম তুমি চাবা মই দি গৈছোঁ মই যিমানখিনি মই খুব লিমিটেড মই খুব
তুমি nothingness পঢ়িছা? কোনটো? Nothingness. Nietzsche? Yes, পঢ়িছোঁ। সেইটো মই কোৱা নাই। মই জীৱনৰ যিখিনি অভিজ্ঞতা গোটালোঁ ধৰা এজ এ মাদাৰ, টিচাৰ, ৰাইটাৰ, ৰিডাৰ, You have done everything. ট্ৰেভেলাৰ, যি গোটাইছোঁ মই। আৰু যিখিনি মই ভাবোঁ যে মানুহৰ কামত লাগিব। You are full now. মই সেই দিব বিচাৰোঁ। You are full. You can marry again now. I'm ready. সেইবোৰ কাটি দিম খালি। সেইবোৰ কিয় কথা? সেইখিনি কাটি সেইবোৰে মানে ভাল পাব। ৰীতা পেনেলত কি কথা পাতি আছে এনে ক'ব ন? নকয়, because people know me. I'm like that. মই সেইটো লাইক ডেটটোৰ লগত মই কথা পতা নাই। মই বেলেগ এটা মানুহৰ কথা পাতি আছোঁ। চিৰিয়াছ, I'm a split. the serious, deeper, philosophical, sensitive, you এটা মানুহৰ কথা পাতি আছোঁ। Serious, I'm a split. the serious, deeper, philosophical, sensitive, human Jubin Garg. Philosophical, sensitive, human Jubin Garg. মানুহে তুমি তেনেকুৱাই ভাবক সেই মানুহখিনিৰ লগত মই তোমাক সেইখিনি মানুহৰ পৰা আঁতৰাই পেলাই মই তোমাৰ লগত কথা পাতিছোঁ। You are a different person. Sorry, editing it. তেনেকুৱাই ভাবক সেই মানুহখিনিৰ লগত মই তোমাক সেইখিনি মানুহৰ পৰা আঁতৰাই পেলাই মই তোমাৰ লগত কথা পাতিছোঁ। You are a different Sorry, person. editing it. ভালে থাকিবা তুমি নিজৰ যত্ন ল'বা। এই তোমাক মানুহে তুমি তেনেকুৱাই ভাবক সেই মানুহখিনিৰ লগত মই তোমাক সেইখিনি মানুহৰ পৰা আঁতৰাই পেলাই মই তোমাৰ লগত কথা পাতিছোঁ। You are a different Sorry, person. editing it. ভালে থাকিবা তুমি নিজৰ যত্ন ল'বা। এই তোমাক মই কওঁ যে তুমি লোৱা নাই আৰু মই কৈও লাভ নাই। You are a different Sorry, person. editing it. ভালে থাকিবা তুমি নিজৰ যত্ন ল'বা। এই তোমাক মই কওঁ যে তুমি লোৱা নাই আৰু মই কৈও লাভ নাই। You are a different Sorry, person. editing it. ভালে থাকিবা তুমি নিজৰ যত্ন ল'বা। এই তোমাক মই কওঁ যে তুমি লোৱা নাই আৰু মই কৈও লাভ নাই।